Frau Katheter Woche. Noch kein gelernt, wo ich aber machen geht. ভিডিঅ'টো আছিল ইমানেই, বেছি দীঘলীয়া কৰা নাই। এয়া আমাৰ ঘৰত মাৰি থাকোঁতে বিহু, বেছি দীঘলীয়া কৰা নাই কাৰণ অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমাৰ বিহুযোৰাৰ। বাকী ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে, আৰু আপোনালোকে বিহু মাৰিলে নে সেইটোও জনাবলৈ নাপাহৰিব। বাকী বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম। এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনাইছোঁ, আৰু মোৰ ইউটিউবৰ পৰিয়ালৰ সকলোলৈকে মোৰ শুভকামনা জনাই এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। আপোনালোকৰ পিকনিকৰ ইউটিউবত দিছিলে।